এনী প্ৰিমিয়াৰ নিউজৰ পৰা মই শতাব্দী গগৈ সান্ধ্য বাতৰিলৈ স্বাগতম জনাইছোঁ। আজিৰ বিশেষ বাতৰি, জনতা ভৱনত অসমীয়া শিখ সন্থা আৰু ভাৰত চৰকাৰৰ ৰাষ্ট্ৰীয় সংখ্যালঘু আয়োগৰ আলোচনা। আজি জনতা ভৱনত ভাৰত চৰকাৰৰ ৰাষ্ট্ৰীয় সংখ্যালঘু আয়োগৰ সন্মানীয় সদস্যা মাননীয়া ছৈয়দ শ্বাহজাদী ডাঙৰীয়ানীৰ সৈতে আলোচনাত অংশগ্ৰহণ কৰে অসমীয়া শিখ সন্থা, অসমৰ সভাপতি তথা অসম সংখ্যালঘু উন্নয়ন বোৰ্ডৰ উপাধ্যক্ষ ৰাজবীৰ সিং প্ৰমুখ্যে প্ৰতিটো সংখ্যালঘু সম্প্ৰদায়ৰ প্ৰতিনিধিসকল। প্ৰতিটো ধৰ্মীয় সংখ্যালঘুৰ প্ৰতিনিধিসকলে নিজৰ জাতিটোৰ সমস্যাসমূহ উপস্থাপন কৰে। খিলঞ্জীয়া শিখসকলৰ প্ৰতিনিধি হিচাপে অসমীয়া শিখ সন্থাৰ সভাপতি তথা অসম সংখ্যালঘু উন্নয়ন বোৰ্ডৰ উপাধ্যক্ষ ৰাজবীৰ সিঙে সংখ্যালঘু শিখ সম্প্ৰদায়ৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে মেডিকেল ইঞ্জিনিয়াৰিং কলেজ আদিত আসন সংৰক্ষণৰ লগতে প্ৰতিটো চৰকাৰী বিভাগত কৰ্মপক্ষই 2% সংৰক্ষণৰ ব্যৱস্থা কৰাৰ সদৰি কৰাৰ লগতে প্ৰতিটো গুৰুদ্বাৰ প্ৰাংগণত এটাকৈ সমূহীয়া ভৱন নিৰ্মাণ আৰু গুৱাহাটীত খিলঞ্জীয়া শিখসকলৰ বাবে এটা শিখ ভৱন, ছাত্ৰাবাস আদি নিৰ্মাণৰ বাবে এডোখৰ ভূমি প্ৰদান কৰাৰ কথাও দাঙি ধৰা হয়। মাননীয়া ৰাষ্ট্ৰীয় সংখ্যালঘু আয়োগৰ সদস্যাগৰাকীয়ে সমগ্ৰ বিষয়টো আন্তৰিকতাৰে বিবেচনা কৰি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক অৱগত কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰে। আজি এই আলোচনাত ৰাজবীৰ সিঙৰ সৈতে অংশগ্ৰহণ কৰে ফেলচি বজাৰ গুৰুদ্বাৰ প্ৰবন্ধক কমিটিৰ যুটীয়া সম্পাদক চৰ্দাৰ মনমোহন সিং মাৰুৱা আৰু চৰ্দাৰ ৰাজিন্দৰ সিং জী। আজি আমি ভাৰত চৰকাৰৰ ৰাষ্ট্ৰীয় সংখ্যালঘু আয়োগৰ মাননীয় সদস্যা ছৈয়দ শ্বাহজাদী ডাঙৰীয়ানীৰ আহ্বান কৰ্মে অসম চৰকাৰে এই সচিবালয়ত আয়োজিত এখন সভাত আমি অংশগ্ৰহণ কৰোঁ আৰু ইয়াত সংখ্যালঘুৰ প্ৰতিটো জাতিয়ে ইয়াত অংশগ্ৰহণ কৰে আৰু সকলোৱে নিজৰ নিজৰ অভাৱ অভিযোগসমূহ দাখিল কৰিছে তেখেতৰ ওচৰত আৰু সেই অনুসাৰে আমিও অল আছাম শিখ এছ'চিয়েশ্যনৰ হৈ সমগ্ৰ অসমৰ শিখ জাতিৰ যি সমস্যাসমূহ আমি ইয়াত উপস্থাপন কৰিছোঁ আৰু যি ৰাষ্ট্ৰীয় সংখ্যালঘু আয়োগৰ মাননীয় সদস্যা ছৈয়দ শ্বাহজাদী ডাঙৰীয়ানে গুৰুত্ব সহকাৰে আমাৰ সমস্যাসমূহ তেওঁ গুৰুত্ব সহকাৰে লৈছে আৰু আমি বিশেষকৈ অসমত থকা শিখসকলৰ প্ৰধান সমস্যা হিচাপে আমি ইয়াত যি শিখসকলৰ নিবনুৱা সমস্যা আৰু লগতে যি স্কুল কলেজত পঢ়াৰ বাবে যি আসন সংৰক্ষণ সেয়া মেডিকেলৰ ক্ষেত্ৰতে হওক ইঞ্জিনিয়াৰিঙৰ ক্ষেত্ৰতে হওক তাত পঢ়াৰ বাবে আসন সংৰক্ষণ আৰু যিকোনো চৰকাৰী বিভাগত চৰকাৰী নিযুক্তিৰ ক্ষেত্ৰত আসন সংৰক্ষণ ইত্যাদি বিভিন্ন দাবী আমি সন্মিলিত কৰিছিলোঁ আৰু লগতে আমাৰ যিকোনো গুৰুদ্বাৰসমূহত বা তেনেকুৱা আমাৰ যি শিখ অধ্যক্ষ অঞ্চলসমূহত আমাৰ বাবে প্ৰয়োজনীয় যি কমিউনিটি হল, লাইব্ৰেৰী, খেলপথাৰ আদি বিভিন্ন অনুষ্ঠানৰ বাবে আমি তেখেতক আবেদন কৰিছোঁ আৰু ইতিমধ্যে আমাৰ যি অভাৱ অভিযোগসমূহ তেওঁ গুৰুত্ব সহকাৰে লৈ সেয়া অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগতে তেওঁ কেন্দ্ৰত উপস্থাপন কৰাৰ প্ৰতিশ্ৰুতি দিয়ে।